মই বৰ্তমান উপস্থিত আছো শিপাঝাৰ সমষ্টিৰ ভুক্তাবাৰী গাঁৱত যি মহাকালী মন্দিৰ আছে এই মহাকালী মন্দিৰত উপস্থিত আছো। মহাকালী মন্দিৰ যি মনপুৰ মন্দিৰ এই মন্দিৰৰ প্ৰতি বছৰে তিনিদিনীয়া কাৰ্যসূচীৰে তিনিদিনীয়া কাৰ্যসূচীৰে মহাকালী পূজা উদযাপন হয়। মোৰ সহযোগীয়ে ইয়াৰ পৰিৱেশ দেখুৱাইছে। এয়া হৈছে মনপুৰ গড় কালী পূজাৰ যি তিনিদিনীয়া কাৰ্যসূচীৰে 17, 18, 19 মে'ত তিনিদিনীয়া কাৰ্যসূচীৰে যি কালী পূজা উদযাপিত হ'ব এয়া হৈছে শিপাঝাৰৰ পৰিৱেশ। এই কালী পূজা উদযাপন সম্পৰ্কত কথা পাতিবৰ কাৰণে আমি মোৰ সহযোগীয়ে ইয়াৰ পৰিৱেশ দেখুৱাই আছে। এয়া হৈছে মনপুৰ গড় কালী মন্দিৰ। এই কালী মন্দিৰত তিনিদিনীয়া কাৰ্যসূচীৰে এই কালী পূজা উদযাপন হৈছে। 1785 চনতে স্থাপিত এই মন্দিৰটিত প্ৰায় 100 বছৰ গৰকা এই মন্দিৰটিত প্ৰতি বছৰে 239 বছৰ গৰকা এই মন্দিৰত কালী পূজা উদযাপিত হৈ আছে। আমি কথা পাতিবৰ কাৰণে আগবাঢ়িছোঁ এই কালী পূজাৰ মন্দিৰৰ সম্পাদক বৰুৱাৰ সৈতে। নমস্কাৰ। আমাৰ এই পীঠখনে ইতিমধ্যে 239 বছৰ অতিক্ৰম কৰিবলৈ আগবাঢ়িছে। আপোনালোকে জানে শিপাঝাৰ ভুক্তাবাৰী গাঁৱত এই মনপুৰ গড় নামে এই ঠাইত শ্ৰী শ্ৰী মহাকালী মন্দিৰ এটি প্ৰতিষ্ঠা হৈছিল। আৰু তেতিয়াৰ পৰাই ইয়াত বছৰে বছৰে জেঠ মাহৰ অমাৱস্যা তিথিত আমাৰ এই শ্ৰী মহাকালী পূজা এভাগ উদযাপন কৰি অহা হৈছে। প্ৰথম অৱস্থাত হয়তো মানুহৰ সংখ্যা কম আছিল, ক্ৰমান্বয়ে বছৰ বাগৰাৰ লগে লগে অসমৰ বিভিন্ন ঠাইৰ পৰা ভক্ত আহি ইয়াত পূজা অৰ্চনা কৰি তেওঁলোকৰ মনৰ আশা পূৰণ হৈছে। আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি এইবেলিও আমি জেঠ মাহৰ তথা মে' মাহৰ 17, 18, 19 এই তিনিদিনীয়া কাৰ্যসূচীৰে শ্ৰী শ্ৰী মহাকালী পূজা এভাগ আয়োজন কৰিছোঁ। এই পূজাত আমাৰ 17 তাৰিখে বৃক্ষৰোপণ বা এখন সাধাৰণ সভা, পৰিৱেশ নিকাকৰণ, 18 তাৰিখে ৰাতিপুৱা জল আহৰণ, ধৰ্মধ্বজা উত্তোলন আৰু বিভিন্ন কাৰ্যসূচী নৈবেদ্য প্ৰদান, আৰু সন্ধিয়া আমাৰ থিয় বলি এটা হ'ব। তাৰপিছতেই আমাৰ মাংগলিক কাৰ্যসূচী আৰম্ভ হ'ব। তাতে পথা প্ৰায় আমাৰ 800-900 পথা ইয়াত উচৰ্গা হয় আৰু সেই উচৰ্গা বলি হয়। গতিকে ৰাতিটো আমাৰ কৰ্মীসকলে কাম কাজ কৰি পূজাভাগ সুন্দৰভাৱে পৰিচালনা কৰাৰ অন্তত ৰাতিপুৱা প্ৰায় 15,000 মানুহে একেলগে বহি আমাক ভোগ গ্ৰহণ কৰে। গতিকে আমি সমগ্ৰ অসমবাসী ৰাইজক জনাব বিচাৰিছোঁ এই পূজাভাগত সকলোৱে আহি এই পূজাত আপোনালোকৰ মনৰ কামনা পূৰণ কৰাৰ অৰ্থে আপোনালোকে সেৱা গ্ৰহণ কৰাৰ উপৰিও পূজাভাগৰ পৰিৱেশ যাতে আমি আৰু আগবঢ়াই নিব পাৰোঁ তাৰ কাৰণে সকলোৱে সহায় সহযোগিতা আগবঢ়াবলৈ সকলোকে আমন্ত্ৰণ জনাইছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। তিনিদিনীয়া কাৰ্যসূচীৰে যি 17, 18, 19 মে'ত এই মনপুৰ কালী মন্দিৰৰ পূজা উদযাপন হ'ব, এই পূজা ভাগলৈ এই মন্দিৰটোলৈ ভক্তসকল কিহৰ কাৰণে আহে বাৰু, কিহৰ কাৰণে বিখ্যাত? নমস্কাৰ। ইতিমধ্যে আমাৰ সম্পাদক ডাঙৰীয়ে গোটেই বিস্তৃতভাৱে গোটেইখিনি কথা কৈছে, কিন্তু আমাৰ ভক্তসকল এইকাৰণে আমাৰ ইয়াৰ 1785 চনত এইটো স্থাপন হোৱা আমাৰ বৃহত্তৰ মন্দিৰ শ্ৰী শ্ৰী মনপুৰ গড় মহাকালী মন্দিৰ এইটো। আৰু এই মন্দিৰত যিসকল ভক্ত আহিছে, ভক্তসকলে নিশ্চয় তেওঁলোকৰ যি আশা বা যিখিনি হেৰি আছে তেওঁলোকে নিশ্চয় পাইছে, তাৰমানে সেইকাৰণে ইয়াত ক্ৰমান্বয়ে আমাৰ মানে বছৰে বছৰে আমাৰ এই সংখ্যা বৃদ্ধি পাই গৈছে। আৰু এই মন্দিৰটোত আমাৰ যিসকল ভক্ত আহে তেওঁলোকৰ লগত আমি যিধৰণে পৰিচালনা কৰিব লাগে ঠিক ধৰণে আমি কৰি যাওঁ। আৰু প্ৰত্যেক বছৰে আমি এটা কথা মানে আমি লক্ষ্য কৰি আহিছোঁ যে মানুহবিলাকে আমাৰ ভক্তসকলে কিবা অসুবিধা পালে নেকি, এই বিষয়ে আমাৰ পূজাখন যোৱাৰ পিছত আমি পৰ্যালোচনা কৰোঁ। পৰ্যালোচনাৰ অন্তত আমি ভাবোঁ বা আলোচনা কৰি যেতিয়া পাওঁ যে ভক্তসকলে এইবাৰ এইটো বা অসুবিধা পাইছে, এনেকুৱা অসুবিধা পোৱাৰ পিছত আমি তাৰ বিকল্প হিচাপে আমি লোৱা যায়। এতিয়া পূজা বলিৰ ক্ষেত্ৰত আমি অকণমান ভক্তসকলে অসুবিধা পাইছে, এইবাৰ আমাৰ তাতো মানে বেৰিকেডৰ ব্যৱস্থা এটা কৰা গৈছে আৰু আমাৰ সন্মুখতো মানে আমি কাউণ্টাৰ খোলা গৈছে। এতিয়া কাউণ্টাৰৰ পৰা মানুহবিলাক যাতে পৰিপাটিকৈ নিয়াৰিকৈ যাব পাৰে আমি বেৰিকেডৰ চিষ্টেম কৰি দিয়া গৈছে। ঠিক তেনেকৈ ধুনীয়াকৈ সুন্দৰভাৱে গৈ তেওঁলোকে নৈবেদ্য শৰাই এইবিলাক আগবঢ়াই তেওঁলোকে সেৱালৈ ধুনীয়াকৈ যাব পাৰে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। নিশ্চিতভাৱে ক'ব লাগিব যে 239 বছৰ গৰকা এই মহৰপুৰ কালী মন্দিৰৰ যি পূজাভাগ প্ৰতি বছৰে অমাৱস্যা তিথিত অনুষ্ঠিত হৈ আহিছে। আমি আশা ৰাখিছোঁ এই মন্দিৰটিৰ উজ্জ্বল ভৱিষ্যতে আৰু ভক্তবান ব্যক্তি আহক আৰু ভক্তসকলৰ মনৰ কামনা পূৰ্ণ হওক, তাকে আমি কামনা কৰিছোঁ।